হেল্ল' ফ্ৰেণ্ডছ নমস্কাৰ সকলোকে আপোনালোক সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি আমি এইটো ভিডিঅ'ত কথা পাতিম আছাম পুলিচ কামাণ্ডো বেটেলিয়নৰ যিহেতু কাইলৈ সাতাইছ তাৰিখ কাইলৈ এডমিট আহিবনে নাই বহুতেই কমেণ্ট কৰি আছিলে কাইলৈ কাট অফ কনফাৰ্ম দিবনে নাই এতিয়ালৈকে এছ এল পি আৰ ভি অফিচিয়েল ৱেবছাইটত ন'টিছ অহা নাই কাইলৈ আহিবনে নাই দাদা তেনেকুৱাকৈ বহুতো মেছেজ আহিছিলে গতিকে কাটআপৰ ওপৰত ওপৰতো ভিডিঅ' বনাবলৈ বহুতে কৈ আছিলে গতিকে মই প্ৰথমতে কৈছোঁ কাটআপৰ ওপৰত এতিয়া ভিডিঅ' বনাই লাভ নাই যিহেতু কাইলৈ কনফাৰ্ম আমাৰ অফিচিয়েল এছ এল বি আৰ বি অফিচিয়েল ফালৰ পৰা আমাৰ কা কামাণ্ডোৰ কাট অফ লিষ্ট দিয়া কথা আছিলে অৰ্থাৎ যিসকল কেণ্ডিডেটে ভাইভাৰ টেষ্ট বা চাইক'মেট্ৰিক টেষ্ট হ'লে কোৱালিফাই কৰিব তেওঁলোকৰ নাম মুকলি কৰা হ'ব গতিকে আমাৰ মামাই যিহেতু কৈছিলে সাতাইছ তাৰিখে সাতাইছ মাৰ্চ তাৰিখে আমাৰ কামাণ্ডোৰ ৰিজাল্ট দিয়া হ'ব বুলি কাট অফ মাৰ্ক মুকলি কৰা হ'ব বুলি গতিকে বহুতেই আপোনালোকৰ সুধি আছে বৰ্তমানলৈকে বা এতিয়ালৈকে আমাৰ এছ এল পি আৰ বি অফিচিয়েল ৱেবছাইটত ন'টিছ অহা নাই কাইলৈ এডমিট নিদিব নেকি অৰ্থাৎ কাট অফ মাৰ্ক নিদিব নেকি কাট অফ মাৰ্ক মুকলি নকৰিব নেকি তাৰ ওপৰত আমি ডিছকাশ্যন কৰিম আৰু বহুতেই কমেণ্ট কৰি আছিলে মই ইমান মাৰ্ক পাইছোঁ মোৰ আহিবনে নাই বা ইমান আপোনালোকৰ ধৰি লওক ইউ আৰ কেটেগৰীত মই সোমাম সোমাব পাৰিমনে নাই ইমান মাৰ্ক পাইছোঁ গতিকে মই আপোনালোকৰ আগত এটাই কৈছোঁ যে কাট অফৰ ওপৰত এতিয়া ইমান কৈও লাভ নাই যিহেতু খুব বেছি আমাৰ বেছি ঘণ্টা নাই দিন বুলি ক'লে বেয়া হ'ব যিহেতু কাইলৈ সাতাইছ তাৰিখ হ'লেই যিহেতু এতিয়া আবেলি হ'বই আৰু গতিকে আপোনালোকৰ বহুতেই ক কমেণ্ট কৰি সুধি আছিলে যে এছ এল পি আৰ বি অফিচিয়েল ৱেবছাইটত এতিয়ালৈকে ন'টিছ অহা নাই কাইলৈ কনফাৰ্ম দিবনে নাই বা কাট অফ লিষ্ট মুকলি কৰিব নে নাই গতিকে এতিয়াও সময় আছে আপোনালোকৰ আজিৰ দিনটো যোৱা নাই যিহেতু প্ৰিভিয়াছ আমাৰ এছ আই ৰিজাল্ট আৰু এ বি ইউ বি ৰিজাল্ট ঠিক তেনেদৰেই দিছিলে মানে সাতটা বা ছটা বজাত অফিচিয়েল ৱেবচাইটত তেওঁলোকে লিংক এক্টিভ কৰি দিছিলে যে কাইলৈ আমাৰ এছ আই অৰ ৰিজাল্ট দিয়া হ'ব বা এ বি ইউ বি অ ৰিজাল্ট দিয়া হ'ব বুলি গতিকে ঠিক তেনেদৰে আপোনালোকক ছাৰপ্ৰাইজ দিব সাতটা বা ছটামান বজালৈকে আপোনালোকে ৱেইট কৰক আপোনালোকৰ কাইলৈ যিহেতু যিটো কাট অফ লিষ্ট দিয়া কথা আছিল তাৰ লিংক আপোনালোকৰ আজি গধূলি শ্ব' হ'ব তাৰপিছত আপোনালোকে কাইলৈ মৰ্ণিং এঘাৰটামান বজাত আপোনালোকে ডাউনলোড কৰিব পাৰিব বা চাব পাৰিব আপোনালোকৰ ৰিজাল্টটো বহুতে ক কমেণ্ট কৰি আছিলে কেইটা বজাত ৰিজাল্ট শ্ব' কৰিব বা এক্টিভ লিংক লিংক এক্টিভ কৰিব আৰ্লি মৰ্ণিং বাৰটাৰ পৰা কৰিবনে নাই যোৱা এছ আই আৰু এ বি ইউ বিৰ লেখীয়াকৈ বাৰটা বজাৰ এঘাৰটা বজাৰ পৰা কৰিব গতিকে সেইটোৱে হ'ব চাগে যিহেতু এছ আই আৰু কনষ্টেবল এ বি ইউ বিৰো এঘাৰটা বজাৰ পৰা লিংক এক্টিভ কৰিছিলে গতিকে কোনো কথা নাই আপোনালোকে ইমান চিন্তিত নহ'ব আপোনালোকৰ যি হ'ব লগা আছে কাইলৈ হ'বই দিনটোত ইমান চিন্তা কৰিও লাভ নাই কাট অফৰ ওপৰত ইমান মাথা মাৰিও লাভ নাই যিসকলে কাট অফৰ ওপৰত ভিডিঅ' লাগে বুলি কৈছিলে তেওঁলোকক মই ক্ষমা বিচাৰিছোঁ কোনো কথা নাই কাট অফৰ ওপৰত ইমান ভিডিঅ' এতিয়া নকৰিলেও হ'ল এতিয়া যিহেতু কাট অফ লিষ্ট বুলিবলৈ হ'লে কাইলৈতো আপোনালোকে গম পাবই অফিচিয়েল ইমান চিন্তা কৰি লাভ নাই গতিকে যিসকল কেণ্ডিডেটে ভাইভাৰ টেষ্ট বা চাইক'মেট্ৰিক টেষ্টলৈ কোৱালিফাই কৰিব তেওঁলোকক আগতীয়াকৈ মই মোৰ তৰফৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ যাতে আপোনালোকৰ নেক্সট ষ্টেপবোৰ ভাল হওক আৰু যিসকল কেণ্ডিডেটৰ কাট অফ লিষ্টত নেম নাহে বা এডমিট নাহে তেওঁলোকক মই উৎসাহ দিছোঁ যে কোনো কথা নাই যদিও যদিহে আপোনাৰ লাষ্ট এজ আছিলে কোনো এতিয়া চিন্তা কৰিও লাভ নাই যিহেতু সমস্যাই বাধ্য কৰাইছে তাৰপিছত যদিহে আপোনাৰ লাষ্ট এজ নহয় কোনো কথা নাই আপোনাৰ আপোনাৰ যদি আকৌ নিউ ৰিকুৱাৰমেণ্ট আহিব তেতিয়া আপুনি আকৌ এডজাষ্ট হ'ব পাৰিব আকৌ তেতিয়া আপুনি প্ৰেক্টিচ কৰিব পাৰিব বা এপ্লাই কৰিব পাৰিব দৌৰিব পাৰিব তেতিয়া আকৌ আপুনি কষ্ট কৰি চাকৰি ল'বলৈ সক্ষম হ'ব পাৰিব গতিকে বেছি দুখটো হ'ল এ বি ইউ বি হওক বা যি ৰিকুৱাইটমেণ্টতে হওক যদিহে লাষ্ট এজ আছিলে আপোনাৰ তেতিয়াহে আপোনাৰ বেছি দুখ লাগে ইমান বাৰু ইমান কষ্ট কৰাৰ পিছতো নাহিল বুলি সেইটোৱে হ'ল বাকী কাৰোবাৰ আহিব কাৰোবাৰ নাহিব আপোনালোকে গম পাইছে কিছুমান বা যিয়ে হওক যি ৰিকুৱাৰটমেণ্টেই হওক এটা চাকৰিৰ কাৰণে বহুতেই কষ্ট কৰে কিন্তু চাকৰিটো এজনে পায় গতিকে তেনেকুৱা কথা বাকী ইমান চিন্তা কৰিও লাভ নাই যি পাব লগা আছে পাব বা যি হ'ব লগা আছে হ'ব ইমান চিন্তা কৰি লাভ নাই আৰু যিসকল কেণ্ডিডেটে মোৰ মাৰ্ক ইমান আছিলে মোৰ আহিবনে নাহে বুলি সুধি আছিলে একো কোনো কথা নাই আপোনালোকৰ যদি কাইলৈ কাইলৈ দিনটোলৈকে ৱেইট কৰক যিহেতু বেছি ঘণ্টা নাই এতিয়া সন্ধিয়া হ'বই গতিকে সকলোকে গুড লাক আৰু মন মাৰি নাথাকিব মই সেইটোৱে কৈছোঁ আহিলে আহিব নাহিলে নাই বুলি ভাবি থাকক তো নেক্সট আকৌ এ বি ইউ বি ওলাব আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্ট ওলাব আমাৰ আকৌ কামাণ্ডো ওলাব বুলি কৈছে গতিকে বিভিন্ন ধৰণৰ পদ ওলাব আকৌ তাত আমি এডজাষ্ট হ'ব লাগিব গতিকে ইমান চিন্তাই চিন্তিত নহ'ব আৰু সকলোকে আৰু এবাৰ কৈছোঁ যিসকল কেণ্ডিডেটে ভাইভা টেষ্ট বা চাইক'মেট্ৰিক টেষ্টলৈ কোৱালিফাই কৰিব তেওঁলোকক সকলো তেওঁলোক সকলোকে পুনৰ এবাৰ শুভেচ্ছা জনাইছোঁ মোৰ তৰফৰ পৰা আপোনালোকৰ ভাইভা টেষ্ট বা চাইক্য'মেট্ৰিক টেষ্ট শুভ হওক আপোনালোকে ভালদৰে প্ৰিপেৰেশ্যন কৰি আপোনালোকে এটেণ্ড কৰিব পাৰে যেন তাৰে কামনা কৰিছোঁ আৰু যিসকলৰ এডমিট নাহে বা কাট অফ লিষ্টত নেম নাহে ইমান চিন্তিত নহ'ব নহ'ব নিজৰ স্থিৰতা হেৰুৱাই নিদিব আত্মবিশ্বাস হেৰুৱাই নিদিব লাগি থাকক বি পজিটিভ বি ষ্ট্ৰং আৰু কাইলৈ যদিও নিদিয়ে তেতিয়া আকৌ এছ এল পি আৰ বি ফালৰ পৰা আকৌ ন'টিছ আহিব হয়তো মোৰ মতে দিব কনফাৰ্ম দিব যিহেতু আমাৰ মামাই নিজেই কৈছিলে সাতাইছ তাৰিখে আমাৰ কাট অফ মাৰ্ক মুকলি কৰা হ'ব বুলি কামাণ্ডোৰ গতিকে ইমান চিন্তিত নহ'ব ইমান জল্ডা জলদি নকৰিব এনেও কাট অফটো দিবই তো ধন্যবাদ সকলোকে জয় আই অসম